প্ৰিয় দৰ্শক, এয়া আহাৰমহীয়া এটা দেওবাৰৰ ৰাতিপুৱা। বৰষুণ যথেষ্ট আহিছিলে, এতিয়া বৰষুণ কমি গ'ল। আমাৰ ঘৰৰ ছেকেণ্ড ফ্ল'ৰৰ ওপৰত থকা মোৰ সৰু কিটচেন গাৰ্ডেনখনৰ থাৰ্মকলৰ কাৰ্টনত থকা পদিনাখিনি মই কেনেকৈ যত্ন লওঁ তাকে আপোনালোকক আজি দেখুৱাব বিচাৰিছোঁ। তেনে এটা সাধাৰণ ভিডিঅ', কিন্তু পদিনাৰ খেতি কৰিবলৈ শিকা কোনোবাই যদি এই ভিডিঅ'টো চাই ন শিকাৰোৱে, তেতিয়াহ'লে নিশ্চয় উপকৃত হ'ব বুলি মই ভাবিছোঁ। এইখিনি পুৰণি পাত মই কাৰ্টনৰ পৰা উলিয়াই দিছোঁ, কাৰণ কাৰ্টনত যদি পুৰণি পদিনা পাত জমা হৈ যায় তেতিয়াহ'লে কাৰ্টুনটোত থকা গোটেই পদিনাখিনি নষ্ট হৈ যাব আৰু নতুন পদিনা আপুনি ভালকৈ নেপাব। সেইকাৰণে পদিনাখিনি পুনৰাই ভালকৈ যদি আপোনাৰ যত্ন ল'বলৈ হয় তেতিয়াহ'লে পুৰণি পদিনা গোটেইখিনি উঘালি আনকো দিব পাৰে, নিজেও খাব পাৰে। এয়া চাওক, এনেকৈ মই পদিনাবিলাকৰ গুৰিত কটাৰীৰে কাটি কাটি গোটেইখিনি উঘালি দিছোঁ। এনেকৈ পুৰণা পদিনাবিলাক উঘালি দিলে আকৌ নতুন পদিনা ঠন ধৰি উঠিব, মই আপোনালোকক দেখুৱাম। মোৰ সময়ৰ অভাৱ হোৱাৰ কাৰণেই মই বাৰিষা লৈছোঁ, কিন্তু এনেধৰণৰ কামবিলাক চ'ত মাহতে কৰিব লাগে। আৰু কেইবাটাও যদি কাৰ্টুন থাকে তেতিয়াহ'লে যিকোনো এটা এটাকৈ কৰিব লাগে, তেতিয়া আপুনি ৰিচাইকল পদ্ধতিত গোটেই বছৰটোতেই কাৰ্টুনকেইটাৰ পৰা পদিনা পাই থাকিব। মই কিন্তু সময় পাইছোঁ বুলিয়েই একেদিনাই পদিনাৰ গোটেইকেইটা কাৰ্টুন চফা কৰিলোঁ। এইবিলাক উঘালি এতিয়া পেলাই দিবলগীয়া হৈছে, গোটেই পুৰণা শিপাবোৰ পেলাই দিবই লাগিব, উপায় নাই। কাৰ্টুনৰ মাটিখিনি খান্দি চহাই দিব লাগিব, তেতিয়া মাটিখিনি কোমল হ'ব। এয়া চাওক, মই প্ৰথমতে কটাৰীৰে অকিয়াই লৈছোঁ। মাটিখিনি কোমল হোৱাৰ পিছত মই গোটেইখিনি আকৌ চহাই ল'ম। তাৰপিছত যিমান পুৰণা শিপা আছে সেই গোটেই শিপাখিনি পেলাই দিম আৰু জেগাই জেগাই নতুন শিপা অলপমান পুতি ৰাখিম। সেইখিনিৰ পৰাই আকৌ নতুনকৈ পদিনাবোৰ ঠন ধৰি উঠিব। নতুনকৈ পদিনাৰ খেতি কৰা আৰু পিছত পদিনাৰ প্ৰতিপালন কৰাৰ মাজত পাৰ্থক্য আছে, সেইকাৰণে প্ৰথম অৱস্থাত কষ্ট নহয় যদিও পিছত যেতিয়া পদিনাবিলাক বাঢ়ি যায় তাৰপিছত পদিনাবিলাক এনেকৈ মাজে সময়ে মেইনটেইন কৰি থাকিব লাগে। আৰু তাৰ কাৰণে পদিনাৰ কাৰ্টুন চফা কৰিবই লাগিব আৰু পদিনাখিনি পুনৰ ৰোপণ কৰিবই লাগিব। এয়া চাওক, মই উঘালি দিছোঁ পুৰণাখিনি। কাৰ্টুন ফালি কাৰ্টুনৰ বাহিৰে দিওঁ, এনেকৈ পদিনাবিলাক গজি যায় আৰু এইবিলাক মৰা পদিনা, মই এইবিলাক ছিঙি ছিঙি চফা কৰি দিছোঁ। এইবোৰ পুৰণা মৰি যোৱা পদিনাৰ শিপা, এইবিলাক উঘালি দিব লাগিব। এয়া কাষে কাষে থকা নতুন শিপা কিছুমান ৰাখি দিব লাগিব, সেইবিলাকৰ পৰাই পিছত আমি আকৌ পদিনা পাম। এইটো চাওক, মই ৰুই দিছোঁ আৰু এইটো কেঁচা পদিনা শিপা, এয়াও ৰাখি দিছোঁ। বছৰটোত এনেকৈ এবাৰ চফা কৰিলে পদিনাখিনি খুবেই ভাল হৈ যায়। মই ঠাণ্ডা দিনত কৰা নাই কাৰণ মাটিবিলাক খুবেই টান হৈ থাকে। এতিয়া বাৰিষা বৰষুণ দিয়াৰ পিছত মাটি কোমল হৈছে, সেইকাৰণে মোৰ কাৰণে সুবিধা হৈছে, কাৰণ ইয়াত কোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ। মোৰ সঁজুলিবিলাক আপোনালোকে দেখিছেই, তেনেই সাধাৰণ সঁজুলি, হাতেৰে কাম কৰিব লগা হয়, গতিকেই বাৰিষা লৈছোঁ কামখিনি। এয়া চাওকচোন, মাটিখিনি খুব কোমল হৈ আছে, সেইকাৰণে মোৰ যথেষ্ট সুবিধা হৈছে। এয়া পদিনাৰ কাৰ্টুনকেইটা প্ৰায় চফা হৈছে। এয়া চাওক, শিপাবিলাকো মই উঘালি শেষ কৰিলোঁ। এইখিনি বহুত শিপা ওলালে, এইখিনি মই এতিয়া এই চটৰ ওপৰতে ৰ'দত শুকুৱাই তাৰপিছতহে আকৌ সাৰ কৰিম। যদি শুকুৱাই নিদিওঁ তেতিয়াহ'লে য'তে পেলাওঁ ত'তে গজি যাব, তেতিয়াও এটা অসুবিধা হ'ব, সেইকাৰণে এইখিনি মই শুকুৱাই পেলাম। নতুন পদিনাৰ কাৰণে পদিনাৰ কাৰ্টুনৰ পৰাই মই শিপা ৰুই দিছোঁ। এয়া চাওক, এনেকৈ নুৰুলেও মাজে মাজে থাকি যোৱা শিপাৰ পৰাই আকৌ পদিনা গজি উঠিব। ৰ'দ দিয়াৰ কাৰণে থাৰ্মকলৰ কাৰ্টুনত মই এয়া বুৰাই বুৰাই পানী দি থৈছোঁ। এতিয়া কাৰ্টুনটোত কেওফালে এয়া চাওকচোন, দুপতীয়া তিনিপতীয়াকৈ পদিনাৰ পোখা মেলিছে, পাত ওলাইছে। লাহে লাহে এইখিনি পদিনা ডাঙৰ হ'ব। প্ৰিয় দৰ্শক, বিভিন্ন সংস্কৃতিৰে পৰিপূৰ্ণ ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক।
সাবস্ক্রাইব করতে যেটু বেল দেখিব সেই বেলটো এবার চুই দিব তেতিয়া আমার প্রত্যেকটো নতুন ভিডিওর নোটিফিকেশন আপুনি পাই থাকিব এয়া চাওক পদিনার কার্টুন সফা করার এমাহর পিছর দৃশ্য কেনেকৈ পদিনা বিলাক ডাঙর হৈছে চাওক খাব পৰা হৈ গল কিন্তু মাঝে মাঝে যিখিনি বন গজিছে সেই বনখিনি এতিয়া নিৰাই দিব লাগিব পদিনার মাজত গজি উঠা বনবিলাক উঘালি দিলে পদিনার গুড়িবিলাকেও অলপ বতাহ পায় আর পদিনাজোপা বাঢ়িবলৈ সুবিধা পায় কিচেন গার্ডেনের কারণে মাটি নাথাকিলেও এনেকৈ থার্মকলৰ কার্টন আনি আপুনি ইচ্ছা করলে লাগতিয়াল সৰু সৰু শাক পাচলিখিনি কৰি লব পাৰে এয়া চাওকচোন ইমান ধুনীয়া হৈছে পদিনাখিনি আকৌ ওলালে বাহির ফালে পদিনা এয়া চাওকচোন উপায় নাই কার্টুনের বাহিরেদি ওলাই যাওয়া পদিনাই আমার কারণে এতিয়া এসাজ হব কেইদিনমানের পিছত আমি আনকো দি খাব পাৰিম পদিনা ইমানেই বেশি বাঢ়ি যাব ইমান ধুনিয়া হৈছে পদিনাখিনি এইখিনি এমহিয়া পদিনা আজি আমার কারণে এসাজ ধুনিয়াকৈ ওলালে এয়া চাওক দেড় মাহৰ পিছৰ দৃশ্য পদিনা যথেষ্ট বাঢ়িলে এতিয়াও অলপমান আকৌ বন গজিছে মই এতিয়া উঘালি দিছোঁ বনবিলাক কিন্তু পদিনা ইমানেই বেছি হৈ গ'ল এতিয়া নিজে খায়ো আনকো দিব পৰা এটা অৱস্থালৈ আহিলে প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব এনেকৈ পদিনাৰ যত্ন লৈ পদিনাৰ অভাৱ পূৰণ কৰি ল'ব পাৰে কেতিয়াবা মন গ'লে আনকো দি খাব পাৰে মোৰ পদিনা চিঙি খুবেই ভাল লাগিছে আজিকালি শিলপতাত বটিবলৈ দরকার নাই অকনমান সময় কারেন্ট থাকিলে পদিনার চাটনি হয়ে যায় বাড়ি অহা পদিনাখিনি চুই মোৰ ইমানেই ভাল লাগিছে ভাষাৰে প্রকাশ কৰিব নোৱাৰো মাটি নাথাকিলেও কেঁচু সার আর শুকান গোবরে নিজে কষ্ট কৰি উৎপাদন কৰা এয়া পদিনা ভিডিওটো সম্পূর্ণরূপে চোৱাৰ বাবে আপোনালোক সকলোলৈকে মই আন্তরিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ আকৌ লগ পাম নতুন এটি ভিডিওৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ নমস্কাৰ।